অখিল গগৈ ডাঙৰীয়াই এইটো এটা এটেনশ্যন ড্ৰ কৰিবৰ কাৰণে এই কামবিলাক কৰে। কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক, এটা সন্মানীয় সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি আহি যোৱা দিনবিলাকত সদনৰ পবিত্ৰ মজিয়াখন যিদৰে অপবিত্ৰ কৰাত লাগিছে, সেইটোৱে আচলতে মই ভাবোঁ যে অত্যন্ত দুৰ্ভাগ্যজনক কথা। আৰু সেই সন্মানীয় সমষ্টিটোৰ যিসকল ৰাইজ, তেওঁলোকেও নিশ্চয় লজ্জিত হ'ব। আৰু মই ভাবোঁ যে অখিল গগৈ লজ্জিত হোৱা উচিত, এদিন নহয়, দুদিন নহয়, কিমানবাৰ বা সদনৰ মজিয়াৰ পৰা অদ্ভুত আচৰণ কৰাৰ বাবে বহিষ্কাৰ হ'বলগীয়া হৈছে, সেইটো বোধ কৰোঁ আত্মসন্মান থকা, স্বাভিমান থকা মানুহে উপলব্ধি কৰিলেহেঁতেন। যে কি নহওক, এতিয়া কথা হৈছে যে আমি এতিয়াও কওঁ যে আমিও এটা প্ৰতিবাদী এটা ছাত্ৰ সংগঠনৰ পৰাই আহিছোঁ, কিন্তু সেই প্ৰতিবাদথলী আৰু সদনৰ পাৰ্থক্য আমি বুজি পাওঁ। কিন্তু এতিয়া সচল বুলি ভাবি থাকিলে নহ'ব, এতিয়া দীঘলী পুখুৰী পাৰ বুলি ভাবি থাকিলে নহ'ব। যুক্তি সহকাৰে প্ৰশ্নবিলাক উত্থাপন কৰক, নিশ্চিতভাৱে সকলো সতীৰ্থ মন্ত্ৰীয়ে সঁহাৰি জনাব আৰু তেনেধৰণে উত্তৰ দিব। যিখিনি কৰিছে সেইখিনি ভাল কথা হোৱা নাই। বৰ্ডাৰ ইছ্যুলৈ হয়, বৰ্ডাৰ ইছ্যুৰ মই যিকেইখন কমিটিৰ ৰিজনেল কমিটিৰ চেয়াৰমেন হৈ আছোঁ, আৰু অৰুণাচলৰ মাননীয় উপমুখ্যমন্ত্ৰী ডক্টৰ সৌনা মীন যিখন কমিটিৰ চেয়াৰমেন হৈ আছে, এই ৰিজনেল কমিটিকেইখনৰ এখন বৈঠক 4টা বজাত অনুষ্ঠিত হ'ব আজি। সেইখিনিতো বিবাদমান বুলি চিহ্নিত হৈয়েতো আলাপ আলোচনাবিলাক চলি আছে, তেনেকুৱা কথা নহয়। অখিল গগৈ ডাঙৰীয়াই এইটো এটা এটেনশ্যন ড্ৰ কৰিবৰ কাৰণে এই কামবিলাক কৰে। কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক, এটা সন্মানীয় সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি আহি যোৱা দিনবিলাকত সদনৰ পবিত্ৰ মজিয়াখন যিদৰে অপবিত্ৰ কৰাত লাগিছে, সেইটোৱে আচলতে মই ভাবোঁ যে অত্যন্ত দুৰ্ভাগ্যজনক কথা। আৰু সেই সন্মানীয় সমষ্টিটোৰ যিসকল ৰাইজ, তেওঁলোকেও নিশ্চয় লজ্জিত হ'ব। আৰু মই ভাবোঁ যে অখিল গগৈ লজ্জিত হোৱা উচিত, এদিন নহয়, দুদিন নহয়, কিমানবাৰ বা সদনৰ মজিয়াৰ পৰা অদ্ভুত আচৰণ কৰাৰ বাবে বহিষ্কাৰ হ'বলগীয়া হৈছে, সেইটো বোধ কৰোঁ আত্মসন্মান থকা, স্বাভিমান থকা মানুহে উপলব্ধি কৰিলেহেঁতেন। যে কি নহওক, এতিয়া কথা হৈছে যে আমি এতিয়াও কওঁ যে আমিও এটা প্ৰতিবাদী এটা ছাত্ৰ সংগঠনৰ পৰাই আহিছোঁ, কিন্তু সেই প্ৰতিবাদথলী আৰু সদনৰ পাৰ্থক্য আমি বুজি পাওঁ। কিন্তু এতিয়া সচল বুলি ভাবি থাকিলে নহ'ব, এতিয়া দীঘলী পুখুৰী পাৰ বুলি ভাবি থাকিলে নহ'ব। যুক্তি সহকাৰে প্ৰশ্নবিলাক উত্থাপন কৰক, নিশ্চিতভাৱে সকলো সতীৰ্থ মন্ত্ৰীয়ে সঁহাৰি জনাব আৰু তেনেধৰণে উত্তৰ দিব। যিখিনি কৰিছে সেইখিনি ভাল কথা হোৱা নাই। বৰ্ডাৰ ইছ্যুলৈ হয়, বৰ্ডাৰ ইছ্যুৰ মই যিকেইখন কমিটিৰ ৰিজনেল কমিটিৰ চেয়াৰমেন হৈ আছোঁ, আৰু অৰুণাচলৰ মাননীয় উপমুখ্যমন্ত্ৰী ডক্টৰ সৌনা মীন যিখন কমিটিৰ চেয়াৰমেন হৈ আছে, এই ৰিজনেল কমিটিকেইখনৰ এখন বৈঠক 4টা বজাত অনুষ্ঠিত হ'ব আজি। সেইখিনিতো বিবাদমান বুলি চিহ্নিত হৈয়েতো আলাপ আলোচনাবিলাক চলি আছে, তেনেকুৱা কথা নহয়।